নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ এবাৰ মোৰ ইউটিউব চেনেল কম্পিটিটিভ এক্সাম .com-লৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাগে গম পাইছে মই ইতিমধ্যে অসম হাইস্কুল টেটৰ উপযোগী হোৱাকৈ কিছুমান ভিডিঅ' আপোনালোকলৈ আগবঢ়াই গৈছোঁ। আপোনালোকে যদি মোৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই তেতিয়াহ'লে মোৰ চেনেলটোত গৈ ভিডিঅ' ছেকশ্যনত ক্লিক কৰিব, তাতেই আপোনালোকে আটাইকেইটা ভিডিঅ' পাই যাব। আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও মোৰ ভিডিঅ'টো চাই উপকৃত হ'ব পাৰে। আজি আগবঢ়াবলৈ লৈছোঁ এনভাইৰনমেণ্টেল ছায়েন্স অৰ্থাৎ পৰিৱেশ বিজ্ঞানৰ লগত জড়িত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপোনালোকে যদি হাইস্কুল টেটৰ চিলেবাছখন চাই তেতিয়াহ'লে যিটো তাৰ জেনেৰেল ষ্টাডিজৰ পাৰ্ট আছে সেই পাৰ্টটোত দেখিব যে এনভাইৰনমেণ্টেল ছায়েন্স বুলিও এটা টপিক আছে, গতিকে তাৰ পৰাও পৰীক্ষাত প্ৰশ্ন আহিব। আজি মই যিকেইটা প্ৰশ্ন আলোচনা কৰিবলৈ লৈছোঁ সেইকেইটা বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু ইয়াৰ পৰা পৰীক্ষাত প্ৰশ্ন অহাৰ বহুত বেছি সম্ভাৱনা আছে, গতিকে আপোনালোকে শেষলৈকে মোৰ ভিডিঅ'টো চাব। আজি প্ৰথম প্ৰশ্নটো হৈছে হাউ মেনি বায়'স্ফিয়াৰ ৰিজাৰ্ভছ আৰ দেয়াৰ ইন ইণ্ডিয়া, ভাৰতবৰ্ষত কিমানখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, কিমানখন আছে, 18খন আছে, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। ফৰ দ্য ফাৰ্ষ্ট টাইম ইন হুইচ ইয়েৰ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে ৱাজ অবজাৰ্ভ, কোন চনত প্ৰথমবাৰৰ বাবে বিশ্ব পৰিৱেশ দিৱস পালন কৰিবলৈ লোৱা হৈছিল? সদায়তো পৰীক্ষাত প্ৰশ্ন আহিয়ে থাকে বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়, আপোনালোকে জানে 5 জুন, কিন্তু এবাৰ এনেকৈও আহিব পাৰে প্ৰথম কেতিয়া পালন কৰা হৈছিলে বিশ্ব পৰিৱেশ দিৱস, কেতিয়া পালন কৰা হৈছিলে 1974 5 জুনত, মনত ৰাখিব। আৰু যিটো প্ৰথম বিশ্ব পৰিৱেশ দিৱস আছিলে তাৰ থিমটো কি আছিলে, অনলি ওৱান আৰ্থ, মনত ৰাখিব। অনলি ওৱান আৰ্থটো প্ৰথম বিশ্ব পৰিৱেশ দিৱসৰ থিম আছিলে আৰু কেতিয়া পালন কৰা হৈছিলে 1974 5 জুনত, মনত ৰাখিব। আৰু 2019 5 জুনত যিটো বিশ্ব পৰিৱেশ দিৱস হৈ গ'ল তাৰ থিমটো হৈছে এয়াৰ পলিউশ্যন, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্ন, ইন হুইচ ইয়েৰ প্ৰজেক্ট টাইগাৰ ৱাজ এডপ্টেড, প্ৰজেক্ট টাইগাৰ অৰ্থাৎ বঘ্ৰ প্ৰকল্প কোন চনত গ্ৰহণ কৰা হৈছিল, কোন চনত গ্ৰহণ কৰা হৈছিলে বঘ্ৰ প্ৰকল্প 1973ত, এইটোও বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, প্ৰায়বিলাক এক্সামত অহা দেখা যায়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ, হুইচ ইজ দ্য লংগেষ্ট টাইগাৰ ৰিজাৰ্ভ ইন ইণ্ডিয়া, ভাৰতবৰ্ষৰ আটাইতকৈ ডাঙৰ টাইগাৰ ৰিজাৰ্ভ কোনখন হয়, কোনখন হয় নাগাৰ্জুনা শ্ৰীচেলাম, আৰু এই টাইগাৰ ৰিজাৰ্ভখন ক'ত আছে, অন্ধ্ৰপ্ৰদেশত আছে, মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। পৰৱৰ্তী প্ৰশ্ন, হুইচ নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া হেজ হায়েষ্ট টাইগাৰ ডেঞ্চিটি, ভাৰতবৰ্ষৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বাঘৰ ঘনত্ব সৰ্বাধিক, কোনখন, ওৰাং নেশ্যনেল পাৰ্ক, আৰু এই ওৰাং নেশ্যনেল পাৰ্কখন অসমত আছে আৰু অসমৰ দৰং আৰু শোণিতপুৰ জিলাৰ মাজত আছে, মনত ৰাখিব। আৰু এই নেশ্যনেল পাৰ্কখন হৈছে আটাইতকৈ সৰু নেশ্যনেল পাৰ্ক আৰু এইখনক ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা কেতিয়া দিয়া হৈছিলে, 1999 দিয়া হৈছিলে ৰাষ্ট্ৰীয় উদ্যানৰ মৰ্যাদা, মনত ৰাখিব। আৰু টাইগাৰ ডেঞ্চিটি কিমান আছে, পাৰ 100 স্কোৱাৰ কিলোমিটাৰত 35টা বাঘ আছে, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্ন, হোৱাট ইজ দ্য টোটেল পাৰ্চেণ্টেজ অফ ফৰেষ্ট এৰিয়া ইন ইণ্ডিয়া, ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, ভাৰতবৰ্ষৰ কিমান শতাংশ বনাঞ্চলে আগুৰি আছে, কিমান শতাংশ বনাঞ্চল আছে ভাৰতবৰ্ষত, 21.54, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ, হুইচ ষ্টেট অফ ইণ্ডিয়াটো থাকি গৈছে, হুইচ ষ্টেট অফ ইণ্ডিয়া হেজ লাৰ্জেষ্ট ফৰেষ্ট এৰিয়া, ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত আটাইতকৈ বেছি বনাঞ্চল আছে, কোনখন ৰাজ্যত আছে আটাইতকৈ বেছি বনাঞ্চল, মধ্যপ্ৰদেশত, মনত ৰাখিব। পৰৱৰ্তী প্ৰশ্ন, হুইচ ষ্টেট অফ ইণ্ডিয়া হেজ লোৱেষ্ট ফৰেষ্ট এৰিয়া, ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত আটাইতকৈ কম বনাঞ্চল আছে, বেছি আৰু কম, কনফিউজ নহ'ব, বেছি বনাঞ্চল আছে মধ্যপ্ৰদেশত আৰু আটাইতকৈ কম বনাঞ্চল আছে হাৰিয়ানাত। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ, হু ইজ দ্য নিউলি ইলেক্টেড এনভাইৰনমেণ্ট মিনিষ্টাৰ অফ ইণ্ডিয়া,
ভাৰতবৰ্ষত এজন নতুনকৈ এনভাইৰনমেণ্ট মিনিষ্টাৰজন ইলেক্ট হৈছে আৰু তেওঁ কোন হয় এইটো আহিব পাৰে। তেওঁ ৰিচেণ্টলি এনভাইৰনমেণ্ট মিনিষ্টাৰ হৈছে, কোন হয়? প্ৰকাশ জাভাৰেকাৰ, মনত ৰাখিব, বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। পৰৱৰ্তী প্ৰশ্ন, হোৱাট ইজ দ্য নেম অফ দ্য চাইক্লোন ডেট ৰিচেণ্টলি হিট ইন দ্য আফ্ৰিকান নেশ্যন? কোনটো ঘূৰ্ণীবতাহে অলপতে আফ্ৰিকান নেশ্যনক হিট কৰিছে? কোনটো ঘূৰ্ণীবতাহ ইদাই, বহুত বেছি ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব, ঘূৰ্ণীবতাহটোৰ নাম ইদাই। পৰৱৰ্তী প্ৰশ্ন, হুইচ ডে ইজ চেলিব্ৰেটেড এজ হেল্থ ডে? এইটো 2014 চনৰ যিটো হাই ছেকেণ্ডেৰী টেট হৈছিলে এইটো এই টেটটোত আহিছিলে প্ৰশ্নটো। এই উত্তৰটো হৈছে 7 এপ্ৰিল। 7 এপ্ৰিলটো আমি ৱৰ্ল্ড হেল্থ ডে হিচাপে চেলিব্ৰেট কৰোঁ। পৰৱৰ্তী প্ৰশ্ন, হুইচ ডে ইজ চেলিব্ৰেটেড এজ আৰ্থ ডে? বসুধা দিৱস হিচাপে কোনটো দিনত পালন কৰা হয়? এইটো হৈছে 22 এপ্ৰিল। এইটো প্ৰায়বিলাক কম্পিটিটিভ এক্সামত আহি থাকে, মনত ৰাখিব। এতিয়া আপোনালোকলৈ আগবঢ়াবলৈ লৈছোঁ কেইখনমান গুৰুত্বপূৰ্ণ এক্ট, পৰিৱেশৰ লগত জড়িত কেইখনমান গুৰুত্বপূৰ্ণ আইন, যি আইনকেইখনৰ পৰা প্ৰত্যেকটো কম্পিটিটিভ এক্সামত এটা হ'লেও প্ৰশ্ন আহে। গতিকে এইকেইখন কিন্তু আপোনালোকে ভালকৈ মনত ৰাখিব। ফাৰ্ষ্ট হৈছে এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট, পৰিৱেশ সুৰক্ষা আইন, কোন চনত গ্ৰহণ কৰা হৈছিলে? 1986। চনবিলাক আপোনালোকে মনত ৰাখিব, এটা হ'লেও কিন্তু এক্সামত আহিবই। পৰৱৰ্তী যিখন এক্ট হৈছে ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট, বন্যপ্ৰাণী সুৰক্ষা আইন, বন্যপ্ৰাণী সুৰক্ষা আইনখন গ্ৰহণ কৰা হৈছিলে 1972 চনত। তাৰপিছত আহিলে ৱাটাৰ প্ৰটেকশ্যন এক্ট, জল সুৰক্ষা আইন, এইখন গ্ৰহণ কৰা হৈছিলে 1974ত। তাৰপিছত আহি গ'ল এয়াৰ পলিউশ্যন এণ্ড প্ৰটেকশ্যন এক্ট, বায়ু প্ৰদূষণ আৰু সুৰক্ষা আইন, এইখন গ্ৰহণ কৰা হৈছিলে 1981 চনত। তাৰপিছত আহিলে ফৰেষ্ট কনজাৰ্ভেশ্যন এক্ট, বন সুৰক্ষা আইন, এইখন কেতিয়া গ্ৰহণ কৰা হৈছিলে? 1980 চনত। তাৰপাছত আহিছে দ্য পাব্লিক লায়েবিলিটি ইঞ্চুৰেঞ্চ এক্ট, এইখন 1991 চনত। তাৰপিছত দ্য নেশ্যনেল এনভাইৰনমেণ্ট ট্ৰিবিউনেল এক্ট, 1995। তাৰপিছত আহি গ'ল বায়'লজিকেল ডাইভাৰ্চিটি এক্ট, বায়'লজিকেল ডাইভাৰ্চিটি এক্টখন গ্ৰহণ কৰা হৈছিলে 2002 চনত। এতিয়া আগবঢ়াবলৈ লৈছোঁ কেইখনমান ফেমাছ নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া, ভাৰতবৰ্ষৰ কেইখনমান জনপ্ৰিয় ৰাষ্ট্ৰীয় উদ্যান। এইকেইখনৰ পৰা প্ৰশ্ন আহে কোনখন ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত তেনেকৈ, আৰু আমাৰ ভাৰতবৰ্ষত ট'টেল কিমানখন নেশ্যনেল পাৰ্ক আছে সেইটো আহিব পাৰে। এমনত ৰাখিব, 104খন ৰাষ্ট্ৰীয় উদ্যান আছে আমাৰ ভাৰতবৰ্ষত। আৰু অসমত কিমানখন আছে বাৰু? অসমত আছে 5খন। আৰু ভাৰতবৰ্ষৰ আটাইতকৈ পুৰণি যিখন ৰাষ্ট্ৰীয় উদ্যান হয় সেইখন হৈছে কৰ্বেট নেশ্যনেল পাৰ্ক, আৰু এইখন উত্তৰ প্ৰদেশত আছে, কৰ্বেট নেশ্যনেল পাৰ্ক, মনত ৰাখিব। কাজিৰঙা নেশ্যনেল পাৰ্ক আছে অসমত, আৰু কাজিৰঙা কিহৰ কাৰণে ফেমাছ হয় আপোনালোকে জানেই চাগে, এশিঙীয়া গঁড়ৰ কাৰণে। তাৰপিছত হৈছে কৰ্বেট নেশ্যনেল পাৰ্ক, এইখন আছে উত্তৰ প্ৰদেশত। তাৰপিছত বন্দীপুৰ নেশ্যনেল পাৰ্ক, এইখন আছে কৰ্ণাটকা ৰাজ্যত আছে। তাৰপিছত গিৰখন আছে গুজৰাটত, আৰু এখন সিংহৰ কাৰণে ফেমাছ হয়। তাৰপিছত আহিলে কানহা নেশ্যনেল পাৰ্ক, এখন আছে মধ্যপ্ৰদেশত। তাৰপাছত আহি গ'ল চাৰিকা নেশ্যনেল পাৰ্ক, এখন আছে ৰাজস্থানত। তাৰপিছত আছে দাসীগ্ৰাম নেশ্যনেল পাৰ্ক, এখন আছে জম্মু এণ্ড কাশ্মীৰত। আপোনালোকে মনত ৰাখিব, এইখিনিয়ে আছিলে এনভাইৰনমেণ্টৰ লগত সম্পৰ্কিত কেইটামান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপোনালোকে শেষলৈকে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ ছ' মাছ।